সৰু এই শব্দটোৱেইটো দিয়ে আমাক বিশালতাৰ ঠিকনা। কবিতাৰ শিৰোনাম সৰু বস্তু। এটুপ এটুপ কৰি ডাৱৰৰ পানী পৰি ভৰি গ'ল বহল সাগৰ। কণ কণ বালি চাহি ইতে সিতে লগ লাগি সাজি দিলে ধৰণী ডাঙৰ। পল অনুপল কৰি দাৰ দিন মাহ চৰি যুগ যুগ পাৰ হৈ যায়। এটি দুটি কৰি কথা মৰমৰ মাত কথা জগতক সৰগ কৰাই। অকল সুখেৰে ভৰা নহয় জানিবা ধৰা, দুখো আছে সুখৰ লগত। এটি মাথো হাঁহি সৰি জগত পোহৰ কৰি সুখে ভৰা কৰিছে মৰত।